নমস্কাৰ, মই আজি জলফাই আচাৰ বনাবলৈ লৈছোঁ। তাৰ বাবে মই প্ৰায় 20টামান জলফাই লৈছোঁ। এয়া জলফাইখিনি মই এটা ৰ'দত শুকুৱাই লৈছোঁ। শুকুৱাই পিনি আজি আচাৰটো বনাম বুলি ভাবিছোঁ। তাকে আপোনালোকক দেখাবলৈ লৈছোঁ। মই প্ৰায় 20টামান জলফাই লৈছোঁ। বৰ বেছি লোৱা নাই, বৰ বেছি হ'লেও ইমান এটা ভাল নালাগে খাবলৈ। মই কমকৈয়ে বনাম। তাৰ কাৰণে মই অলপ শুকান জলকীয়া কাটি লৈছোঁ, অকণমান নহৰু অকণমান গৰম কৰি লৈছোঁ, তাৰ কেঁচা গোন্ধটো যোৱাকৈ। তাৰপিছত এয়া অকণমান গুড় লৈছোঁ। তাৰপিছত এয়া মিক্সাৰ মছলা লৈছোঁ, এচামুচ জলকীয়া গুড়া লৈছোঁ, এচামুচ জিৰা গুড়া আৰু এচামুচ ধনিয়া গুড়া লৈছোঁ। মই এতিয়া আচাৰকণ কেনেকৈ বনাওঁ চাওঁ আহকচোন। মানে অকণমান আধা খুন্দাকৈ লৈছোঁ, মিক্সাৰত একেবাৰে গুড়ি কৰি লোৱা নাই। মই এয়া গেছটো জ্বলাই লৈ কেৰাহীখন পাতি দিছোঁ। কেৰাহীখন গৰম হোৱাৰ পাছত তেল অকণমান দি দিছোঁ। মই তেল অকণমান সৰহকৈয়ে দিম বাৰু, তেতিয়াহে আচাৰকণ ধুনীয়াকৈ মিলি যাব। পাঁচফোৰণ অকণমান দি দিছোঁ প্ৰথমতে। এয়া মছলাখিনি পকি গৈছে। তাৰ পাছতে মই জলফাইখিনি ঢালি দিম। গেছটো অকণমান কমাই লৈছোঁ। তাতে মই এচামুচ হালধি ব্যৱহাৰ কৰিম। এতিয়া মই শুকান জলকীয়াখিনি তাতে দি দিম। আৰু নহৰুখিনিও একেলগেই দি দিম। অকণমান ভাজি লৈছোঁ। জলফাইৰ পৰা ধৰি আহিবলৈ নিদিব, কাৰণ ধৰি আহিলে খাবলৈ বেয়া লাগিব জলফাইটো। সেইকাৰণে গেছটো একেবাৰে ল' ফ্লেমত ৰাখিব। মছলাখিনি মই দি দিছোঁ। তাতে জলকীয়া গুড়াখিনিও দি দিছোঁ, ধনিয়া গুড়াখিনিও দি দিছোঁ আৰু জিৰা গুড়াখিনি দি দিছোঁ। এইখিনি মই অকণমান খাবলৈ দিম। ধুনীয়া কালাৰ এটা উঠিছে। মই কাটি লোৱা গুড়খিনি দি দিছোঁ। গুড়খিনি গলি যোৱালৈকে অকণমান ভাজিম। তাৰপিছত মই আচাৰখিনি থৈ দিম চেঁচা হ'বলৈ। গুড়খিনি গলি যোৱালৈকে মই অকণমান ঢাকোনখনে ঢাকি দিছোঁ। ঢাকোনখন মই দৰাই দিছোঁ। তাৰপিছত অকণমান আছে গুড়খিনি গলি গৈছে। কিমান ধুনীয়া কালাৰ এটা উঠিছে দেখিছেনে? মই কিন্তু নিমখ দিয়া নাই, নিমখৰ পানীত তিয়াই থৈ নিমখ দিয়া, আৰু বেছি নিমখ দি দিলে নিমখ চোকা লাগিব, সেইকাৰণে মই নিমখ দিয়া নাই। এতিয়া মই এইখিনি ধুনীয়াকৈ বাতি এটাত কাঢ়ি থ'ম। কাঢ়ি থৈ চেঁচা হ'লে বটল এটা ভৰাই থ'ম। তাৰপিছত দেখিবলৈ কিমান ধুনীয়া হৈছে। এয়া কিবা ভিতৰলৈকে তেল সোমাই গৈছে দেখিছেনে? মই বটলটো ভৰাই থৈছোঁ। এয়া চাওক, বহুত ধুনীয়া হৈছে দেখিবলৈ, আৰু এটা খাই চাইছিলোঁ, খাবলৈও ধুনীয়া হৈছে। আপোনালোকেও এনেকৈ বনাবচোন। আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ।